নমস্কাৰ পিয়া নিউজৰ প্ৰতিগৰাকী দৰ্শকক দিনটোৰ সবিশেষলৈ মই দীপশিখাই স্বাগতম জনাইছো। আজি দিনটোৰ বহুকেইটা গুৰুত্বপূৰ্ণ খবৰ আৰু প্ৰথমে জনাইছো এক গুৰুত্বপূৰ্ণ খবৰ। বিলাসীপাৰাত সংঘটিত হৈছে এক চাঞ্চল্যকৰ ঘটনা। এবাৰ মহিলা ক্ৰোভত পৰিল নজৰুল ইছলাম নামৰ লাটমণ্ডল আৰু কাৰ্যালয়ৰ ভিতৰতে চেণ্ডেলৰ কোপ পৰিল লাটমণ্ডলৰ ওপৰত। কালৰো কাল বিপৰীত কাল, ৰঙা হৈ পৰিল এইবাৰ নজৰুল ইছলামৰ কাল। মহিলাৰ ক্ষোভত এইবাৰ নজৰুল ইছলাম, চেণ্ডেলেৰে কোবাই লপা থপা এইবাৰ লাটমণ্ডল ইছলামক। বিলাসীপাৰাত সংঘটিত হৈছে এই চাঞ্চল্যকৰ ঘটনা। দীৰ্ঘদিনীয়া অভিযোগৰ মূল খলনায়ক নজৰুল ইছলামক এইবাৰ নিজ কাৰ্যালয়ৰ ভিতৰতে পৰিল উত্তম মাধ্যম। বিলাসীপাৰাৰ ৰাজহ চক্ৰ বিষয়া কাৰ্যালয়ৰ ভিতৰত লাটমণ্ডলৰ গালত ৰাইজৰ চেণ্ডেলৰ কোব। টকাৰ বিনিময়ত এজনৰ মাটি আন এজনৰ নামত কৰি দিয়াৰ অভিযোগ উত্থাপন হৈছে। স্থানীয় ৰাইজে গ্ৰহণ কৰিলে এই পদক্ষেপ। পূৰ্বে বহু সময়ত অভিযোগ উত্থাপন হৈছিল এইজন নজৰুল ইছলামৰ বিৰুদ্ধে। টকাৰ বিনিময়ত মাটি সংক্ৰান্তত কোনো কাম কৰিব পাৰে এইজন নজৰুল ইছলামে। কিদৰে ৰাইজৰ ৰোষত পৰিল নজৰুল ইছলাম, আকৌ এবাৰ দেখাই ল'ব লৈছো সেই দৃশ্য। চেণ্ডেলৰ কোবত ৰঙা হৈ পৰিল লাটমণ্ডল নজৰুল ইছলাম আৰু এই সময় ঘটনাক কেন্দ্ৰ কৰি উত্তপ্ত হৈ পৰিছে বিলাসীপাৰা ৰাজচক্ৰ বিষয়াৰ কাৰ্যালয় আৰু ঘটনাস্থলীত ইতিমধ্যে বিলাসীপাৰা আৰক্ষী উপস্থিত হৈ পৰিস্থিতি নিয়ন্ত্ৰণ কৰে। অভিযুক্ত নজৰুল ইছলামক থানালৈ লৈ তদন্ত আৰম্ভ কৰিছে। আমার বাবা মারা গেল, মারা গেল ওই মামাটা মাটিটা দুধ করে খাইতেছে। আমরা তো বিয়ে দিচ্ছি, একবার শাড়ি বিয়ে দিচ্ছি, একবার পরের সংসার করেন বাবা, আমরা আর জানি না। যে সাক্ষী সাক্ষী আমার কথাটা কয়ে দিছে, তোমার মাটি আছে এক লাস রকম তিন বিঘা মাটি আছে, কোনে কাক দিছে নশের কোনে দিছে অফিসত? মাটিটো হ'ল মোৰ শাশুৰি নামত, মোৰ হাজবেণ্ড আছে, মোৰ ননন্দ দুইটা আছে, আমি গম নাপাওঁ। ছয়জনৰ মাটি একজনৰ নামত হৈছে, নজৰুল মণ্ডলে কৰি দিছে। তাৰপিছত আমি মই চাৰি মাহ আগৰ পৰা আহোঁ যাওঁ, মোক খালি ঘূৰাই থাকে। তো মই কওঁ ছাৰ আপুনি বোলে কৰি দিছে, কয় মই কৰা নাই। মোক ছাৰ আপুনি নাম আছে ইয়াত, ছাৰ নাহে। আজি পাইছোঁ আহি পেলাই আজি কৈছোঁ ছাৰ এইটোতো আপুনি কৰি দিছে, মোৰ ননন্দ দুইটাও আহিছে, সেইটো আহিছে, আমি সবে মিলি গৈছোঁ। মোক ছাৰ আপুনি কৰি দিছে, আপুনি সংশোধন কৰি দিয়ক। কয় কিয় মই কৰা নাই, আমি কৰিছোঁ যদি, হ্যাঁ মই কৰিছোঁ, মই কৰিছোঁ, তুমিলোকে থানাত যোৱা, আমাক থানাত যাওঁ। মোক আপুনি যদি কাম কৰি দিছে আমি কেনেকৈ থানাত যাম, আপুনি ঠিক কৰি দিয়ক। কয় আমি কৰিব নোৱাৰিম। এনেকৈ মানে নানান বিমান তৰ্কা তৰ্কি হ'ল, হোৱাৰ পাছত আমি ঠিক কৰি দিব মানে আমাৰ লগত বেয়া বিহেভ কৰিছে। তাৰপাছত আমি ছাৰ মাত দিছোঁ, ছাৰ আমি মাত দিছোঁ, মাত দিম আৰু ঘোচ খাইছে, ঘোচ খাই কিনে এনেকৈ কৰি দিছে আৰু আকৌ তোমাৰ লগত থানাত যোৱা। এছ ছাৰ কয় মণ্ডলৰ ওচৰত যোৱা, মণ্ডলে কয় এছ ছাৰৰ ওচৰত যোৱা। ছাৰ আমি কি গৰু নেকি? আমি গৰু নহয়, আমি মানুহ হয়, আমি গৰীব মানুহ হয়। চাৰ্কেলৰ মানুহ কোনো কি কৰা নাই, চাৰি মাহ ধৰি ঘূৰি আছোঁ। চাৰ্কেলৰ মানুহ যদি ছাৰ যদি খবৰটো পাইছে, চাৰ্কেলৰ মানুহকে কি কৰি দিয়া নাই, ঠিক কৰি দিয়া নাই, মণ্ডলকে ধৰা নাই, তাৰমানে ছাৰ ছাৰৰ জড়িত আছে। এটা মাটিৰ লৈ বিবাদ এটা চলি আছিলে, কেছ চলি থকা বস্তু, আৰু মই নাছিলোঁ, মই ইনকেষ্টৰ হেৰি এটাত আছিলোঁ। তো আহি পেলাই শুনিলোঁ এনেকৈ অলপ মানে ফিজিকেলি এছল্ট কৰিলে মণ্ডল এজনক। তো কোনে কৰিলে এতিয়া নামকেইটা লৈ আছে, এফ আই আৰ এখন দিয়া হ'ব। এই ঘটনাটো তিনিমাহমানৰ আগতে আৰু এবাৰ সিহঁতে আহিছিলে, তেতিয়াও ফিজিকেলি এছল্ট কৰিছিলে, তেতিয়াও মানে এফ আই আৰ দিয়া হৈছিলে, কিন্তু মানুহকেইজনৰ তেনেকুৱা ষ্ট্ৰিক্ট একশ্যন লোৱা নহ'লে। সেইকাৰণে আকৌ এতিয়া আকৌ তেনেকুৱা এটা ঘটনা ঘটিব পাৰে। এবাৰ মই পুলিচক মই ইনষ্ট্ৰাকশ্যন দিছোঁ যাতে এবাৰ ভালকৈ হেৰি কৰে। আৰু এটা চলি থকা কেছ, এইটো বিবাদ আছে দুই পাৰ্টিৰ মাজত, এনকোৱাৰি চলি আছে। তাৰ ওপৰতো আমাৰ ডি চি ছাৰে বোধহয় ডি চি ছাৰে অলৰেডি মেজিষ্ট্ৰেট এনকোৱাৰি দিছে, এইটো ৰিপৰ্ট ছাবমিট কৰা হৈছে।
মই পৰা নাই বেলেগ এজন মেজিষ্ট্ৰেটে কৈছে আৰু এইটো কেছৰ সন্দৰ্ভত ক'ব গ'লে এইটোৰ চলি থকা কেছ এইটো একো ফাইনেল ডিচিশ্যন হোৱা নাই একো হোৱা নাই তথাপিতো মানে মানুহে আহি এইটো অপদস্থ কৰিব নালাগিছিল এইটো এইটো এটা মানে বেয়া কাম হৈছে এইটোৰ ওপৰত ষ্ট্ৰিক্ট একশ্যন লোৱা হ'ব আহিছো অন্য এটা খবৰৰ মাজলৈ। আলহী পক্ষীৰ কাকলিত এতিয়া মুখৰিত হৈ পৰিছে মায়েগৰ প্ৰবিতৰা অভয়াৰণ্য। প্ৰবিতৰা অভয়াৰণ্যৰ দৃষ্টিনন্দন দৃশ্য এতিয়া আকৰ্ষণ কৰিছে পৰ্যটকসকলক। মায়েগৰ প্ৰবিতৰা অভয়াৰণ্যত একেলগে 30ৰ পৰা 35টা গঁড় দেখা পোৱাটো পৰ্যটকৰ বাবে বৰ্তমান প্ৰায় সুলভ হৈ পৰিছে। দেশ বিদেশৰ পৰ্যটকে উপভোগ কৰিছে গড় একেলগে বিচৰণ কৰাৰ ৰোমাঞ্চকৰ দৃশ্য। শীতৰ আগমনৰ লগে লগে ৰাজ্যৰ অন্যান্য পৰ্যটনস্থলীৰ লগতে যাদুনগৰী মায়েগৰ প্ৰবিতৰা অভয়াৰণ্যলৈ আগমন ঘটিছে দেশী বিদেশী পৰ্যটকৰ। আজি পোন প্ৰথমবাৰৰ বাবে পবিতৰা অভয়াৰণ্যৰ ভিতৰচোৱা পৰিদৰ্শন কৰে মায়ানগৰী মুম্বাই মাই ইণ্ডিয়া এডভেঞ্চাৰ টুৰ এণ্ড ছাফাৰী নামৰ এটি সংস্থাই পবিতৰা গড় মহ আদি বিভিন্ন পৰিভ্ৰমী চৰাইৰ লগতে পবিতৰ নান্দনিক দৃশ্য চাই আপ্লুত হয় আন্তঃৰাষ্ট্ৰীয় ফটোগ্ৰাফাৰ সন্তোষ আৰ নিম্বালকা লগতে তেখেতৰ সংগীবৃন্দ। লগতে দেশৰ পৰ্যটনৰ সৈতে জড়িত থকা প্ৰতিগৰাকী লোক আৰু পৰিৱেশ প্ৰেমিক পবিতৰলৈ আহিবলৈ আহ্বান জনায় সংস্থাটোৱে। हाँ मैं पहली बार आसाम में आया हूँ। पहली बार मतलब मैं महाराष्ट्र से हूँ, जितेंद्र माघाड़े, और मैं यहाँ पे फर्स्ट टाइम आया हूँ और पोबितारा में भी फर्स्ट टाइम ही आया हूँ। और यहाँ पे बहुत अच्छा है। राइनोज जो मैंने सोचा था उतना मुझे लगा था कि 2-4 राइनो दिखेंगे, पर यहाँ पे तो बहुत ज़्यादा क्वान्टिटी में हम लोग ने राइनो देखे हैं। और बर्ड्स भी बहुत अच्छे हैं, वैरायटी है यहाँ पे। और मुझे लगता है कि यहाँ पे इंटरनेशनल लोग भी आने चाहिए, जो कि आसाम का नाम और इंटरनेशनल लेवल पे आना चाहिए, मुझे ऐसा लग रहा है। आपके साथ कौन कौन आया? मेरे साथ हमारा पूरा एक ग्रुप है फोटोग्राफी का, जो एडवेंचर माय इंडिया एडवेंचर का ग्रुप है, जो हम उनके साथ आते हैं। कैसा लगा जैसे राइनो देखी है और भी ज़रा यहाँ का जो नज़ारा है? अरे एकदम बहुत अच्छा है, बहुत अच्छा है आसाम, मतलब बहुत ब्यूटीफुल है आसाम। धन्यवाद। आज पहली बार आया है क्या आप लोग? हाँ बोला ना, मैंने पहली बार आया। दूसरे लोगों को भी कुछ बोलेगा क्या? हाँ, राइनो के लिए ये सेंचुरी में आएंगे तो बहुत अच्छे राइनो दिखाई देते हैं, तो लोग आ सकते हैं यहाँ पे राइनो देखने के लिए। ये गुवाहाटी से नज़दीक ही है। ऐसी फोटो तुलता रहता है आप लोग? আহিছো অন্য এটা খবৰৰ মাজলৈ। ৰাজ্যত অব্যাহত আছে গাঞ্জা বিৰোধী অভিযান আৰু এইবাৰ মহানগৰ আৰক্ষীয়ে জব্দ কৰিলে কোটি টকাৰ গাঞ্জা আৰু ইতিমধ্যে গাঞ্জা সৰবৰাহৰ মূল 4 অপৰাধীক গ্ৰেপ্তাৰ কৰিছে গড়চুক আৰক্ষীয়ে। ৰাজ্যত অব্যাহত আছে গাঞ্জা বিৰোধী অভিযান আৰু মহানগৰ আৰক্ষীয়ে জব্দ কৰিলে বৃহৎ পৰিমাণৰ গাঞ্জা। গাঞ্জা সরবরাহকারীয়ে নতুন রণকৌশল সাজি সরবরাহ করেছিল এই বৃহৎ পরিমাণের গাঞ্জাখিনি। আর উল্লেখ্য যে NL01AA3038 নম্বরের এখন ট্রেলারত গোপন চেম্বার বনায় সরবরাহ করেছিল নিচাযুক্ত গাঞ্জাখিনি। যুটিয়া আরক্ষী আয়ুক্তর নেতৃত্বত গড়চুকত আরক্ষীয়ে গোপন খবরের ভিত্তিত জব্দ করলে প্রায় 500 কেজিতকৈ অধিক গাঞ্জা। আৰু গাঞ্জা সৰবৰাহৰ মূল 4 অপৰাধীক গ্ৰেপ্তাৰ কৰিছে এতিয়া গড়চুক আৰক্ষীয়ে। আৰু 4 সৰবৰাহকাৰীক বিহাৰৰ মনীষ কুমাৰ, নবীন কুমাৰ, দীনবন্ধু কুমাৰ, সঞ্জয় কুমাৰ বুলি জানিব পৰা গৈছে। আৰু গাঞ্জাখিনিৰ বজাৰ মূল্য প্ৰায় 4 কোটি টকাতকৈ অধিক হ'ব বুলি আৰক্ষীৰ সূত্ৰে প্ৰকাশ পাইছে। আৰু নিচাযুক্ত গাঞ্জাখিনি গুৱাহাটীৰ মাজেৰে ত্ৰিপুৰাৰ পৰা মেইনলেণ্ডলৈ লৈ যোৱাৰ কথা আছে। এই না আপোনালোকে জানে যে আমাৰ যিটো ড্ৰাগছ বিৰোধী অভিযান এইটো চলি আছে, আৰু এই অভিযানবিলাক সাধাৰণতে আমি যথেষ্ট ইণ্টেলিজেন্স ইনপুটৰ ওপৰত বেছ কৰি চলোৱা হয়। এতিয়া আৰু কিছুমান সৰবৰাহ হ'ব বুলি আমাৰ ওচৰত খবৰ আছিলে, গতিকে যোৱা কিছুদিন ধৰি বিশেষভাৱে চকু ৰখা হৈছিলে। এই ট্ৰাকখন আহিছিল ত্ৰিপুৰাৰ পৰা। এই ট্ৰাকখনত খুব হাই কোৱালিটি মণিপুৰী গাঞ্জা আনিছিলে,
আৰু তেওঁলোকে যিটো সদায় বেলেগ বেলেগ টেকনিক কৰি আনে, এবাৰ তেওঁলোকে এটা হিডেন চেম্বাৰ বনাইছে যিটো ড্ৰাইভাৰ কেবিন থাকে, কেবিনৰ ওপৰত এটা বন্ধ বাকচ দেখাত গোটেই বস্তুটো ব্লক এটা যেন লাগে, যেন তাৰ ভিতৰটো যে ফুপুলা যেন নালাগে, ভিতৰত যে বস্তু আহিব যেন নালাগে, কিন্তু সেইটো গোটেইটো কাটি উলিয়াই পেলাই তাৰ পৰা 500 কেজি মণিপুৰী গাঞ্জা পোৱা গৈছে। এইখিনি আহিছিল ত্ৰিপুৰাৰ পৰা, 4টা মানুহে এইখিনি আনিছিল এখন নাগালেণ্ড ৰেজিষ্ট্ৰেশ্যন নাম্বাৰত, এই 4টা মানুহ বিহাৰৰ। এইখিনি গাঞ্জা গৈছিলে আমাৰ যিটো মেইনলেণ্ডলৈ গৈ তাৰপৰা বিভিন্ন ঠাইত গ'লহেঁতেন, বিভিন্ন ৰাজ্যলৈ বা বিভিন্ন ঠাইলৈ এইখিনি আচলতে গ'লহেঁতেন। আৰু এই গাঞ্জাখিনিৰ মূল্য 60-70 হাজাৰ টকা হয় প্ৰতি কেজিত। গতিকে এই 500 কেজি গাঞ্জাৰ মূল্য হ'ব 3-3.5 কোটি টকা। আৰু ইয়াত আৰু কিছু লোক জড়িত আছে, সেইখিনি তদন্ত চলি আছে, আমি যেনেদৰে তদন্ত আগবাঢ়ে আমি আপোনালোকক জনাম। আহিছোঁ অন্য এটা খবৰৰ মাজলৈ। আন্তঃৰাষ্ট্ৰীয় ব্যৱসায় বন্ধ কৰাৰ বাবে এতিয়া উঠি পৰি লাগিছে এটা চক্ৰই। এতিয়া জাঙুৰ খাই উঠিছে মানকাছৰ আমদানি আৰু ৰপ্তানিৰ ব্যৱসায়ীসকল। দক্ষিণ শালমৰা মানকাছৰ জিলাৰ চাহাপাৰা ভাৰত বাংলাদেশ সীমান্ত দি দুবছৰ লকডাউন থকাৰ পাছতো পুনৰ আমদানি আৰু ৰপ্তানিৰ ব্যৱসায় কেইমাহমান পূৰ্বে আৰম্ভ হৈছে। কিন্তু মানকাছৰ এটা চক্ৰই বৈধ বলদৰৰ আমদানি বন্ধ কৰাৰ বাবে বিভিন্ন প্ৰকাৰে বিধি পথালি দিয়াৰ লগতে বলদৰৰ গাড়ীত ড্ৰাগছ সৰবৰাহ হয় বুলি দুষ্ট চক্ৰটোৱে অভিযোগ উত্থাপিত কৰি এক অপপ্ৰচাৰ চলাই আহিছে। এনে ভিত্তিহীন অপপ্ৰচাৰ চলোৱা চক্ৰটোৰ বিৰুদ্ধে ব্যৱসায়ীসকলে ক্ষোভিত হৈ পৰিছে। আৰু এই ঘটনা সন্দৰ্ভত মানকাছৰ আমদানি আৰু ৰপ্তানি সম্পাদকগৰাকীয়ে মানকাছৰ আৰক্ষী থানাত এখন গোচৰ ৰুজু কৰিছে। মানকাছৰ আমদানি আৰু ৰপ্তানিৰ ব্যৱসায়ীসকলে আজি চাহাপাৰা সীমান্তত উপস্থিত হৈ দুষ্ট চক্ৰটোৰ বিৰুদ্ধে এনেদৰে ক্ষোভ প্ৰকাশ কৰে। চাহাবে আলোচনা কৰিছে যে এই ল'ৰাটো এনেকৈ 5 লাখ টকা বিচাৰি ডিষ্টাৰ্ব দি আছে, নহ'লে কিবা মানে 20টাকৈ গাড়ী ডেইলি লাগে, কাৰণ ইয়াতেতো যি ব্যৱস্থা আছে ইয়াৰ ভিতৰত গোটেই চিষ্টেমৰ মানুহে সমান্তৰালভাৱে বিজনেছটো কৰি আছে, তেওঁৰ 20টাকৈ গাড়ী ডেইলি এক্সট্ৰা লাগে। এইটো দি মানে আমাৰ ছেক্ৰেটাৰী চাহেব আমাৰ এক্সিকিউটিভ বডীৰ লগত আলোচনা কৰি কথাটো অৱগত আমাক কৰিছে, তো আমি কৈছোঁ এইটো দিয়া সম্ভৱ নহয়, টকাও দিব নোৱাৰোঁ আৰু গাড়ী 20টাও দিয়া আমি নোৱাৰোঁ। সেইকাৰণে সেই ল'ৰাটোৱে বিজনেছটো যাতে বন্ধৰ মানে চেষ্টা কৰি আছে অবৈধভাৱে। ইয়াত আজিলৈকে কোনো ধৰণৰ অবৈধ বস্তু বুলি একো আজিলৈকে মই নিজে 10 বছৰ কৰি আছোঁ শুনিব পৰা নাই আৰু দেখিবও পৰা নাই। পুলিচ বি এছ এফ কাষ্টমছ ইয়াততো বহুত ধৰণৰ এজেঞ্চি আছে, এই বস্তুটো ইম্পৰ্ট এক্সপৰ্ট হোৱা ঠাইখিনিত আপোনালোকে জানে বহুত ধৰণৰ এজেঞ্চি ইনভল্ভ হৈ থাকে, এখেতেও পোৱা নাই। কালি পৰহি আমি যিটো পাইছোঁ এটা প্ৰতিবিম্ব লাইভৰ, এইটো খুব দুখ লগা কথা। আজি আমাৰ যিটো ইম্পৰ্ট এক্সপৰ্ট যিটো চলি আছে এইটো বিজনেছত 50-60 হাজাৰ মানুহ ইয়াত নিৰ্ভৰ কৰি আছে, বাংলাদেশ আৰু ইণ্ডিয়াৰ। এতিয়া শ্ৰমিকৰ পৰা দোকানদাৰৰ পৰা ড্ৰাইভাৰ হেণ্ডিমেনৰ পৰা আৰু যিবিলাক ব্যৱসায়ী আছে ব্যৱসায়ীৰ পৰিয়ালৰ পৰা আজি 50-60 হাজাৰ মানুহ আজি এই ইম্পৰ্ট এক্সপৰ্টত জড়িত হৈ আছে। কিন্তু আমাৰ মানকাছৰ এজন ল'ৰা আমি ভালকৈ চিনি নাপাওঁ, ল'ৰাটো মানকাছত নাথাকেই বেছি, বাহিৰতে থাকে। এইটো ল'ৰা যিটো এটা বাইট দিছে ই দিছে নিউজ ওলাইছে, সেই নিউজত যিটো আমি চাইছোঁ যে আমাৰ গাড়ীত নেকি ড্ৰাগছ যায়, কিন্তু আমাৰ গাড়ীটোতো পণ্য কৰি তন্ন তন্ন কৰি চেকিং কৰা হয়। আহিছোঁ শেষৰটো খবৰৰ মাজলৈ। ৰাজ্যত পুনৰ গুলীচালনাৰ ঘটনা সংঘটিত হৈছে। এইবাৰ ৰূপহীহঁতৰ শিঙিমাৰীত এজন সাধাৰণ যুৱকলৈ আৰক্ষীয়ে গুলীচালনা কৰিছিল আৰু আৰক্ষীৰ গুলীত ইতিমধ্যে আহত হৈছে ৰাজীবুল হক নামৰ যুৱকজন। ৰূপহীহঁত আৰক্ষীয়ে ডকাইতৰ সন্ধানত চলাইছিল এক অভিযান। এই অভিযানত ৰূপহীহঁত আৰক্ষীৰ দুটা টীমে চলাই গৈছিল এই অভিযান। এটা টীমৰ নেতৃত্ব বহন কৰিছিল ৰূপহীহঁত আৰক্ষী থানাৰ ভাৰপ্ৰাপ্ত বিষয়া সঞ্জীৱ কুমাৰে। ভাৰপ্ৰাপ্ত বিষয়াগৰাকীৰ নেতৃত্বত অভিযান চলোৱা টীমটোৱে ৰূপহীহঁতৰ গুণাবাৰীৰ ফুলতলিত
অভিযান চলাই জাহিৰ হাসান আৰু জামাল উদ্দিন নামৰ দুজন কুখ্যাত ডকাইত কৰায়ত্ত কৰিবলৈ সক্ষম হয়। ধৃত ডকাইত দুজনৰ পৰা আৰক্ষীয়ে এটা 6.35 mm পিষ্টল আৰু দুটা সজীৱ গলি উদ্ধাৰ কৰিবলৈ সক্ষম হয়। অন্যহাতে আৰক্ষীৰ আনটো টীমে বহু দিনৰ পৰা বিচাৰি ফুৰা জাহিৰ আলম নামৰ এজন ডকাইতৰ সন্ধানত অভিযানত টহল দি আছিল ৰুকনীহাটৰ শিঙিমাৰীত। সেই সময়তে শালপাৰাৰ ৰাজীৱুল হক নামৰ এজন নিৰীহ যুৱকে বাইকেৰে কাম কৰি ঘৰ অভিমুখে শালপাৰালৈ গৈ আছিল আৰু আৰক্ষীয়ে বাইকখন ৰখোৱাৰ বাবে ছিগনেল দিছিল আৰু যুৱকজনক যদিও নিৰীহ যুৱকজনে আৰক্ষীৰ ভয়তে ছিগনেল অমান্য কৰি গুচি যোৱাৰ চেষ্টা চলোৱাত আৰক্ষীয়ে বাইকৰ চকাত লক্ষ্য কৰি গুলী কৰে আৰু দুৰ্ভাগ্যবশতঃ নিৰীহ যুৱকজনৰ বাইকৰ চকাত নালাগি যুৱকজনৰ ভৰিৰ তলুৱাত গুলী লাগে আৰু ইতিমধ্যে ততাতৈয়াকৈ আৰক্ষীয়ে শিঙিমাৰীৰ প্ৰাথমিক স্বাস্থ্য কেন্দ্ৰত ভৰ্তি কৰোৱাই যদিও উন্নত চিকিৎসাৰ বাবে নগাঁও অসামৰিক চিকিৎসালয়লৈ প্ৰেৰণ কৰে আৰু ইপিনে গুলীবিদ্ধ যুৱকজনৰ ভাষ্য অনুসৰি যুৱকজনে আৰক্ষীয়ে দিয়া ছিগনেল মতে অলপ আঁতৰত ৰাস্তাৰ কাষতে ৰখাইছিল বাইকখন। এতিয়া সঠিক তদন্তৰ অন্ততহে গম পোৱা যাব প্ৰকৃত ঘটনাটো কি। মই মানে চাইদৰ গৈছিলোঁ, চাইদৰ পৰা মই আহি আছোঁ, আহি মানে ইয়াত দেখিছোঁ পুলিচ বহিছে। মানে মই গাড়ীখন চাইডত লগাইছোঁ, চাইডত গাড়ী মানে চাইডত লগাইছোঁ মানে গাড়ীখন ঘূৰাই চাইডত লগাইছোঁ। সি পুলিচে ভাবি আছো মই কি গুচি গৈ আছো নেকি, বাইক গৈ আছো নেকি, মানে ডাইৰেক্ট গুলী কৰি দিছে বহি। পুলিচে গুলী কৰিছে? পুলিচে গুলী কৰিছে। কোন ঠাইত? এইটো আপোনাক গুলী কৰিছে? পুলিচে গুলী কৰা বুলি আপুনি সম্পূৰ্ণভাৱে জানে? ভালকে কেইজন পুলিচ আছিলে? আজি ৰূপহীয়া থানাৰ পৰা অপাৰেশ্যন চলি আছিলে, দুটা অপাৰেশ্যন চাইমেলটেনিয়াছলি চলি আছে একেলগে। এটা অপাৰেশ্যন OC ৰূপহীয়াহাতে লিড কৰিছিলে, গুণাবাৰী ফুলতলিত, তাতে দুজন ছাছপেক্টেড ডকাইত ধৰা গৈছে। তেওঁলোকৰ নাম হ'ল জাহিৰ হাসান আৰু জামাল উদ্দিন। এই দুটা ছাছপেক্টেড ডকাইতৰ পৰা এটা ফেক্টৰী মেড 6.35 mmৰ পিষ্টল পোৱা গৈছে আৰু দুটা বুলেট পোৱা গৈছে। আৰু চাইমেলটেনিয়াছলি আৰু এটা ছিঙিমাৰীত আৰু এটা টীম গৈছিলে, তাতে জাহিৰ আলম বুলি আমাৰ এটা ভেটেৰেন ডকাইত আমি বহুত দিনৰ পৰা বিচাৰি আছোঁ, তাক বিচাৰি গৈছিলে সেই পুলিচ টীমে। পুলিচ টীমে ডিউৰিং অপাৰেশ্যন তেওঁলোকে যেতিয়া ৰখি আছে, এটা বাইকত মানুহ এজন পাৰ হৈ যাব ধৰিছে, তেওঁক ৰখিব কোৱা হৈছিলে। তেওঁ নৰখাত, তেওঁক ৰখাবলৈ কাৰণে পুলিচ টীমে এটা গুলী ফায়াৰ কৰে টায়াৰৰ ফালে এইম কৰি পিনে, কিন্তু আনফৰ্চুনেটলি টায়াৰত নালাগি তেওঁৰ ভৰিৰ তলুৱাত লাগিছে। আৰু আমি জনা মতে তেওঁৰ নাম ৰাজীৱুল হক, তেওঁ এতিয়া চিকিৎসাধীন হৈ আছে। তেওঁক ইমিডিয়েটলি আমি লোকেল মেডিকেল ইউনিটৰ পিছত লগে লগে আমি BPCH হস্পিটেললৈ পঠোৱালোঁ নগাঁও। তাৰ পৰা তেওঁ ডিউকেয়াৰ হস্পিটেলত এতিয়া যাবলৈ ওলাইছে আৰু আমি জনা মতে খুব এটা ছিৰিয়াছ হোৱা নাই ইঞ্জুৰি। আৰু তেওঁৰ আমি এইটো এক্সিডেণ্টলি হৈছে বুলিয়ে ক'ব লাগিব। চ' উই উইল লুক আফটাৰ হিম। আৰু বাকী আমাৰ যিমানখিনি আজি ডকাইত দুটা পোৱা গ'ল তাৰ ইণ্টাৰগেশ্যন চলি আছে আৰু আমাৰ নেচেচাৰী যোনখিনি লিগেল একশ্যন কৰা হ'ব সেইখিনি কণ্টিনিউ হৈ আছে। আমি সেইটো এতিয়া তেওঁ যিহেতু মেডিকেলত আছে, চিকিৎসাধীন হৈ আছে, আমি তেওঁৰ ষ্টেটমেণ্ট লোৱা নাই। আমি ডেফিনেটলি তেওঁ আমাৰ ছাছপেক্টেড আছামী জাহিৰ আলম নহয়, তেওঁ মষ্ট প্ৰবেবলি এজন পাব্লিক পাৰ্চন হু আনফৰ্চুনেটলি হেপেন টু বি ইন দ্য প্ৰেজেণ্ট এট দেট টাইম। তো আমি সেইখিনি তেওঁৰ পৰা পুৰা ফুল ষ্টেটমেণ্ট যেতিয়া ল'ম আমি তেতিয়া তেওঁ গম পাম যে তেওঁ একচুৱেলি কি কৰে। আৰু ইয়াৰ লগে লগে খবৰৰ মাজৰ পৰা মই দীপশিখাই বিদায় লৈছোঁ। অধিক খবৰৰ বাবে চাই থাকিব PI News। ধন্যবাদ।